টপ হেডলাইন্স আগবাইছে কিংস্টন এডুকেশনাল ইনস্টিটিউট, ইমাজিন, ইনোভেট, ইন্সপায়ার। মণিপুৰৰ জিৰিবামত শৰণাৰ্থীক সাক্ষাৎ করলে কংগ্রেস সাংসদ রাহুল গান্ধীয়ে। মণিপুৰৰ গোষ্ঠী সংঘর্ষৰ শৰণাৰ্থীসকলৰে রাহুলে করলে মত বিনিময়। কাছাৰৰ লক্ষীপুৰতো জিৰিবামৰ শৰণাৰ্থী শিবিৰ পৰিদৰ্শন করলে রাহুলে। জিৰিবামৰ পৰা ইম্ফললৈ রওনা কংগ্রেস সাংসদগৰাকী। গোষ্ঠী সংঘর্ষত জর্জরিত মণিপুৰৰ জিৰিবামত পুনৰ গুলীচালনার ঘটনা। রাহুল গান্ধীৰ ভ্রমণৰ প্ৰাক্ষণত গুলীচালনাক লৈ চাঞ্চল্য। মেইতে অধ্যক্ষিত গুলীৰ থলত নিৰাপত্তাৰক্ষী বাহনৰ ওপৰত অচিনাক্ত দুৰ্বৃত্তৰ প্ৰচণ্ড গুলীবৰ্ষণ। গুৱাহাটী মহানগৰীত পুনৰ হিট এণ্ড ৰাণৰ ঘটনা। বৰাগাঁৱৰ ৰাষ্ট্ৰীয় ঘাইপথত দ্ৰুতবেগী বাহনৰ খুন্দাত প্ৰাণ গ'ল এজনৰ। জালুকবাৰীৰ পৰা খানাপাৰা অভিমুখী পথত এজন লোকক মহতিয়াই বাহনসহ চালকে কৰে পলায়ন। মহানগৰীত ধাৰাবাহিক হিট এণ্ড ৰাণৰ ঘটনাৰ পিছতো নিৰ্বিকাৰ যান বাহন আৰক্ষী। বাংলাদেশত ৰথযাত্ৰাৰ মাজতে ভয়ংকৰ ঘটনা। সেউজ গাড়ী ইস্কন মন্দিৰৰ ৰথযাত্ৰাৰ মাজতে বিদ্যুৎস্পৃষ্ট হৈ ছজনকৈ ভক্তৰ মৃত্যু। বিদ্যুৎস্পৃষ্ট হৈ আহত প্ৰায় অৰ্ধশতাধিকক হাস্পতালত ভৰ্তি। যাত্ৰাৰ সময়তে উচ্চ ক্ষমতা সম্পন্ন বিদ্যুৎ পৰিবাহী তাঁৰত লাগি জ্বলি উঠে ৰথ। স্মার্ট মহানগরীর বিভিন্ন প্রান্তর পদপথত মরণ ফাঁদ। কেবাটাও স্থানত বর্তমানে বিপজ্জনকভাবে উন্মুক্ত অবস্থাত আছে নলা। স্মার্ট মহানগরীর উন্মুক্ত নলাক লৈ নীরব সরকার আর প্রশাসন। জ্যোতিনগরের অবিনাশ কাণ্ডর পিছতো কুম্ভকর্ণ নিদ্রা। জিএমসি জিএমডিএ নলা নির্মাণ তথা বোকা নিষ্কাশনের নামত উন্মুক্ত করে রাখিছে কেবাটাও নলা। মহানগরী মুম্বাইত কৃত্রিম বানর সংহারী রূপ। নেড়া নেপেড়া বরষুণের ফলত জলমগ্ন হয়ে পড়েছে মুম্বাই বিস্তীর্ণ অঞ্চল। ঘাইপথ রেলপথ জলমগ্ন হয়ে পড়ার ব্যাহত হয়ে পড়েছে যাতায়াত ব্যবস্থা। কৃত্রিম বানর পলমকৈ চলিছে কেবাখনো রেল। অনাগত তিনি দিন মুম্বাই ধারাষার বরষুণের সম্ভাবনা। রাশিয়া ইউক্রেনের যুদ্ধের মাজতে আজি মস্কোলে যাব ভারতীয় প্রধানমন্ত্রী নরেন্দ্র মোদী। দুদিনিয়া মস্কো ভ্রমণত প্রধানমন্ত্রী মোদীয়ে সাক্ষাৎ করব রাশিয়ার রাষ্ট্রপতি ভ্লাদিমির পুতিন। 22 সংখ্যক ভারত রাশিয়া বার্ষিক সম্মিলনত অংশ লব মোদীয়ে। 9 জুলাই মস্কোর পুনে পুনে অস্ট্রিয়ালে যাব প্রধানমন্ত্রীগুলি। বানাক্রান্তক পর্যাপ্ত সাহায্য প্রদান নকরার অভিযোগ বিরোধী ডিমত বান পরিদর্শন করে সরকারের সমালোচনা সাংসদ গৌরব গগৈ আর বিধায়ক দেবব্রত শইকীয়ার। কলিয়াবরত রাজ্যের বান পরিস্থিতির সরকার আর ঠিকাদারী গোষ্ঠী সমালোচনা সমুজ্জ্বল ভট্টাচার্য। রাজ্যের বান পরিস্থিতি কিছু উন্নত হয়েছে যদিও এতিয়াও জলমগ্ন 28খন জেলা। বানাক্রান্ত প্রতিখন জেলার বর্তমানও আশ্রয় শিবিরত আছে হাজার হাজার বর্ণাঢ্য। পানি কমিলেও দুর্দশা আতরা নাই বান পীড়িতর। বিশুদ্ধ খোয়া পানির পর আরম্ভ করে বিভিন্ন সমস্যার জর্জরিত বর্ণাঢ্যর হাহাকার। শ্রী জগন্নাথ রথযাত্রার আজি দ্বিতীয় দুদিন। দেওবারে আরম্ভণির দিনাই লাখ লাখ ভক্তর সমাগমের ফলত হেঁচা ঠেলাত আহত হয়েছে কেবাজনো ভক্ত। আহত বহু ভক্ত সমীপর হাসপাতালত ভর্তি। দুদিনিয়াকৈ অনুষ্ঠিত পুরীর রথযাত্রাত লাখ লাখ দেশি বিদেশি ভক্তর সমাগম। টপ হেডলাইন্স আগবাইছে কিংস্টন এডুকেশনাল ইনস্টিটিউট, ইমাজিন, ইনোভেট, ইন্সপায়ার। দক্ষিণ শালমৰাৰ শান্তিপুৰত ভয়ংকৰ নাও দুৰ্ঘটনা। কথমপি প্ৰাণ ৰক্ষা 20গৰাকীকৈ যাত্ৰী। ফকীৰগঞ্জ শান্তিপুৰত নদী পাৰ হ'বলৈ লওঁতে সংঘটিত হৈছে দুৰ্ঘটনাটো। নাওখনত প্ৰায় 20গৰাকী যাত্ৰীসহ দুচকীয়া বাহন আছিল। দুৰ্ঘটনাত যাত্ৰীসহ পানীত ডুব গৈছে বাইক। কোনোমতে সাঁতুৰি প্ৰাণ ৰক্ষা কৰিবলৈ সক্ষম হয় যাত্ৰীসকল। ডুব যোৱা নাওসহ বাইক উদ্ধাৰ কৰে স্থানীয় ৰাইজে। নাওসহ বাইক উটি গৈছে দেখুৱাইছোঁ আমি। কোনোমতে যাত্রীসকলে প্রাণ রক্ষা করেছে, নিজে হাতুড়ি পারলে উঠি গেছে। দক্ষিণ শালমৰা শান্তিপুৰত এই নাও দুর্ঘটনা সংঘটিত হয়েছে। নাও পড়ে যাওয়ার ফলত তাত যেহেতু 20গৰাকীকৈ যাত্রী আসে কথমপি রক্ষা পড়েছে আর আনকি তাত বাহনও আছিল। গুৱাহাটী মহানগৰীত গ্ৰীণ বাছ চালকৰ অটপালি। গুৱাহাটী উত্তৰ গুৱাহাটী সংযোগী নতুন উড়ন সেতুত ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে। স্কুটি আৰোহীক মহতিয়াই গ্ৰীণ বাছসহ চালকে কৰে পলায়ন। গ্ৰীণ বাছৰ খুন্দাত তিতাতে স্কুটি আৰোহী জগৰাকীৰ মৃত্যু হৈছে। পূৰ্বে মহানগৰীত গ্ৰীণ বাছৰ খুন্দাত প্ৰাণ গৈছে কেইবাজনৰো। গ্ৰীণ বাছৰ উদ্ভণ্ডালী এই ঠাইটুকুৰাতে দুৰ্ঘটনাটো সংঘটিত হৈছে। এজন স্কুটি আৰোহীৰ মৃত্যু হৈছে। গুৱাহাটী উত্তৰ গুৱাহাটী সংযোগী এইখন লগতে এই ঘটনাটো সংঘটিত হৈছে। গ্ৰীণ বাছসহ চালকে পলায়ন কৰিছে। গ্ৰীণ বাছৰ খুন্দাত স্কুটি আৰোহীৰ মৃত্যু হৈছে। পূৰ্বতেও গ্ৰীণ বাছে কেইবাটাও দুৰ্ঘটনা সংঘটিত কৰিছে মহানগৰীত। সবিতা শৰ্মা আছে আমাৰ সাংবাদিক, তেওঁ আমাক আৰু অধিক জনাব এই সন্দৰ্ভত। সবিতা,
হয় পাপৰি, ইতিমধ্যে আমি আপোনাক জনাইছো, আপোনালোকক জনাইছো যে খুবেই মৰ্মান্তিক ঘটনা সংঘটিত হৈছে পৰলুৰ পৰা ফেন্সি তথা মাছখোৱা সংযোগী যি উৰণ সেতুখনৰ ওপৰত স্কুটি আৰু সেই এজনক গ্ৰীণ বাছে মহতিয়াই নিয়া বুলি আমি ইতিমধ্যে জানিব পাৰিছো। আৰু আমি আপোনালোকক সেই খবৰ দেখুৱাইছো কেনেদৰে স্কুটি আৰু স্কুটিখনৰ আৰু গ্ৰীণ বাছখনৰ মুখামুখি সংঘৰ্ষত স্কুটি আৰোহীজনে ইতিমধ্যে মৃত্যু সাৱটি ল'ব লগা হয়। স্থানীয় ৰাইজে কিন্তু এতিয়ালৈকে স্থানীয় ৰাইজ হওক পুলিচ প্ৰশাসন হওক গ্ৰীণ বাছখনৰ নাম্বাৰ বা নাম্বাৰ প্লেট একো ৰাখিবলৈ কোনেও সক্ষম হোৱা নাই। মৃত আৰু লগতে মৃত লোকজনৰ এতিয়ালৈকে কোনো ধৰণৰ পৰিচয় কোনেও লাভ কৰা নাই। তেখেতক এতিয়া অলপ আগত আমি গম পাইছো জি এম চি এইচত ভৰ্তি কৰালে বুলি। আৰু বাছখনৰ যিহেতু নাম্বাৰ প্লেট ইতিমধ্যে ৰাখিব পৰা নাই তথা স্থানীয় ৰাইজে এক গভীৰ প্ৰশ্ন কৰিছে যে কোনে ৰাখি লগাবই গ্ৰীণ বাছৰ চালকক, কাৰণ দিনক দিনে গ্ৰীণ বাছখিনি চালকসকলৰ উদ্ধণ্ডালি বাঢ়ি গৈছে। কেতিয়াবা যদি স্কুলীয়া ছাত্ৰ ছাত্ৰী কেতিয়াবা এনেকুৱা সাধাৰণ লোক বয়সস্থ লোক যিসকলে ৰাস্তা পাৰ হ'ব খোজোতে গ্ৰীণ বাছে মহতিয়াই নিয়ে কেতিয়াবা ফোন দিয়াই যায়, কোনে নাকি লগাব এইটো এটা ডাঙৰ প্ৰশ্নৰ সৃষ্টি হৈছে এই মুহূৰ্তত। সবিতা ধন্যবাদ জনাইছো, ধন্যবাদ সবিতা। এখন টকাৰ বজাৰ টকাৰ বিনিময়ত টকা, গুৱাহাটীৰ মাজমজিয়াত চলি আছে এখন ৰমৰমীয়া টকাৰ বজাৰ। গুৱাহাটী ৰিজাৰ্ভ বেংকৰ সন্মুখতে দীৰ্ঘদিন ধৰি চলি আহিছে টকাৰ কিনা বেচা। টকাৰ বজাৰখনত চলে কেৱল কমিশ্যনৰ অংক, পদপথত চকী পাৰি বহি পুৰুষ তথা যুৱতী মহিলাই বিক্ৰী কৰি আহিছে 10, 20, 50, 100, 500 টকীয়া নোটৰ বান্দিল। 1000 টকাৰ 10 টকীয়া নোটৰ বান্দিলত লয় 300 টকাৰ কমিশ্যন, 1000 টকাৰ 20 টকীয়া নোটৰ বান্দিলত লয় 100 টকাৰ কমিশ্যন, 1000 টকাৰ 50 টকীয়া নোটৰ বান্দিলত লয় 20 টকাৰ কমিশ্যন, 1000 টকাৰ 100 টকীয়া নোটৰ বান্দিলতো লয় 20 টকাৰ কমিশ্যন। আনকি 2000 টকীয়া নোটো সলনি কৰিব পাৰে এখন বজাৰত। 2000 টকীয়া নোট সলনি কৰাৰ বাবে বজাৰখনত আছে এটা দালাল চক্ৰ। নিউজ 18ৰ ষ্টিং অপাৰেশ্যনত পোহৰলৈ আহিছে মহানগৰীত থকা এই টকাৰ বজাৰখন। বাইদেউ, 1000 টকাৰ 10 টকীয়া নোট ল'লে কিমান টকা দিব লাগিব? 300 টকা, মানে মোক 1300 টকা দিব লাগিব। অনলাইন দিব পৰা যায়নে? কেচ ল'ব? 10 টকীয়া নোট 1000 লাগে, কিমান ৰাখব? কোন লাগে কইন? নহয় নোট, নোটটো 250 টকা লাগিব। 1000 টকা 2000 চলে যে আছে সব লৈ আনিবা, লৈ আহিলে তেতিয়া ব্যৱস্থা কিবা না কিবা হ'ব। 10 টকীয়া নোট লাগে 1000 টকা, 1300 আৰু 50 টকীয়া লাগে 1000, 50 টকীয়া 1000 50 টকা 350 টকা, মানে বাইদেউ 1000ত 1000ত 10 টকীয়াত আমি 300 টকা বিক্ৰী কৰোঁ। তো আপোনাক যদি 1050 টকীয়া লয় তেতিয়াহ'লে 20 পইচা, তেতিয়া 320 টকা হ'ব। এতিয়া আপুনি হেৰি কৰিলে যদি হেৰি অনলাইন লয় 350 হ'ব, তেতিয়া আপুনি যদি এটিএমৰ পৰা আনি দিয়ে তেতিয়াহ'লে আপোনাক 750 দিব পাৰিব। 750? কি 750? মানে 1000 টকাত 700 কৈ আছে, আমি 1000ই দিম আপোনাক, আপুনি 1250 300 টকা দিব, মানে সেই আৰু 1300 টকা দিব লাগিব। আপুনি হেৰিটো 50 টকীয়া নলয়, 50 টকীয়া ল'ম ৰৈ একো জনাই আছে, 50 টকীয়া ল'লেতো সেয়ে হ'ল না, সেইটো কাৰণে মই কৈছোঁ যে আপোনাৰ হেৰি হ'ব 300 টকা হ'ব, 20 টকা এটা কম হ'ব। ঠিক আছে, আপুনি আহক দিয়ক। হ'ব বাইদেউ। শিৱসাগৰত শ্ৰেণীকোঠাত শিক্ষকৰ হত্যাকাণ্ড, আজি চাই বিকাশ একাডেমীৰ প্ৰাংগণত শ্ৰদ্ধাঞ্জলি অনুষ্ঠান সম্পন্ন কৰা হয় ৰাজেশ বাবুৰ। দুৰ্ভাগ্যজনকভাৱে নিজৰ ছাত্ৰৰ আক্ৰমণতে মৃত্যু সাৱটি ল'লে ৰাজেশ বাবুৱে। ৰাজেশ বাবুৰ শ্ৰদ্ধাঞ্জলি অনুষ্ঠানত এক শোকাকুল পৰিৱেশে বিৰাজ কৰিছে। ছাত্ৰ ছাত্ৰীসকলৰ শৈক্ষিক দিশৰ উত্তৰণৰ বাবে যথেষ্ট কষ্ট কৰিছিল ৰাজেশ বাবুৱে। একাদশ শ্ৰেণীৰ ছাত্ৰজনৰ জিজ্ঞাসাত থানবান হৈ গ'ল অন্ধ্ৰপ্ৰদেশৰ কৃতি শিক্ষকগৰাকী। তেওঁ যিহেতু অসমলৈ আহিছিলে, অসমলৈ আহি অসমৰ ছাত্ৰসকলৰ কথা চিন্তা কৰি তেওঁ ইয়ালৈ আহিছিলে, ইয়াত তেওঁ শিক্ষাৰ পোহৰ বিলাইছিলে। আৰু এক প্ৰকাৰ এইগৰাকী ছাত্ৰৰ এই জিজ্ঞাসাৰ বলি হোৱাৰ পাছতে এতিয়া থানবান হৈ গ'ল অন্ধ্ৰপ্ৰদেশৰ কৃতি শিক্ষকৰ সংসাৰ। নিথৰুৱা হ'ল কণমানি পুত্ৰ, কন্যাসহ পত্নী। এজন ভাল শিক্ষক বা অমাই সেইখিনি ক'ব লাগিব। আমি সঁচাকৈ এজন ভাল এজন গুৰু শিক্ষাকক হেৰুৱালোঁ। তেওঁ যিখিনি ব্যৱহাৰ,
আমিও তেওঁক কথা এষাৰ সুধিবলৈ কেতিয়াবা সংকোচ অনুভৱ এটা হয়, কিবা এষাৰ কথা মোৰ যেতিয়া ছোৱালীজনীৰ কাৰণে মই কিবা এটা কথা সুধিবলৈ যাওঁ তেওঁক, আমাৰো মনত মানে সংকোচ এটা থাকে, ধৰক ভয় লাগে ছাৰে মই কথাষাৰ ক'বলৈ, ইমান ধুনীয়াকৈ কথাবোৰ আমাক কিবা এটা হেৰিয়াত পৰিলে সমস্যাৰ সন্মুখীন হ'লে, পঢ়াৰ ক্ষেত্ৰত কিবা সন্মুখীন সমস্যা হ'লে মানে যেতিয়া তেওঁক সুধিবলৈ যাওঁ ইমান ধুনীয়াকৈ আমাক বুজাই কোৱা গোটেই কথাখিনি, সেইখিনি সঁচাকৈ শলাগিবলগীয়া ছাৰক। আমি তেওঁ মৃত্যুত মানে সহজে ল'ব পৰা নাই মানে তেওঁক, সঁচাকৈ বহুত দুখ লাগিছে। এনেকুৱা এটা ঘটনা যাতে আমাৰ এই শিৱসাগৰত পুনৰাবৃত্তি নহওক তাকে কামনা কৰিছোঁ মই। এইটো মাইথান ষ্টিল নহয়। অ, ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাইথান ষ্টিল। বিশ্বত ক্ৰমবৰ্ধমান জলবায়ু পৰিৱৰ্তনৰ বাবে দেশে একগোট হৈ দিব খোজ। চাওক কেনেদৰে এক কোটি লোকৰ হাততে আছে পৃথিৱীৰ ভাগ্য, যি লিখিব নতুন ভৱিষ্যত। শীঘ্ৰে আহি আছে কেৱল News18 নেটৱৰ্কত। আজি অবিনাশ চৰকাৰৰ বাসগৃহলৈ যাব মুখ্যমন্ত্ৰী। অবিনাশ চৰকাৰৰ পৰিয়ালক সাক্ষাৎ কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে। মুখ্যমন্ত্ৰীগৰাকীয়ে যিহেতু কথা দিছিলে, গতিকে সেই কথা তেওঁ ৰাখিব। বৃহস্পতিবাৰে জ্যোতিনগৰৰ নলাত পৰি মৃত্যু হৈছিল কণমানিগৰাকীৰ, আৰু সম্পূৰ্ণ তিনিটা দিনৰ পিছত 8 বছৰীয়া অবিনাশৰ মৃততে কালি উদ্ধাৰ হৈছে। মুখ্যমন্ত্ৰীয়ে উদ্ধাৰ অভিযানৰ সময়তো ঘটনাস্থলীলৈ গৈছিল আৰু আশ্বাস প্ৰদান কৰিছিল, লগতে পিতৃক কৈছিল যে তই ঘৰলৈ যা আৰু খবৰ থাকিলে জনাম। এনেকুৱা ধৰণে খুব সুন্দৰকৈ আশ্বাস প্ৰদান কৰিছিল, সান্তনা দিছিল, আৰু আজি যিহেতু যোৱাৰ কথাও কৈছিলে, গতিকে আজি মুখ্যমন্ত্ৰী গৰাকী অবিনাশৰ বাসগৃহলৈ যাব। দুৰ্যোগৰ মাজত ভাল খবৰ, ক্ৰমশঃ উন্নত হৈছে মাজুলীৰ বান পৰিস্থিতি, কিন্তু এতিয়াও জলমগ্ন হৈ আছে কিছু কিছু মথাউৰি। পানী কমিছে কিন্তু এতিয়াও জলমগ্ন হৈ আছে শালমৰা, মেৰাগাঁও, কলনীবাৰী আদি গাঁও। বিভিন্ন প্ৰান্তত এতিয়াও পানী আছে কিন্তু তথাপিতো জলস্তৰ যথেষ্ট কমিছে, গতিকে এক সকাহ বুলি ক'ব পাৰি। কিন্তু তথাপিতো বানৰ পিছৰ যিটো পৰিস্থিতি, সেই পৰিস্থিতিটো আৰু বেছি ভয়াৱহ বুলি বানপীড়িত ৰাইজে এটা শংকা সদায় প্ৰকাশ কৰি আহিছে। কিছু ভিজুৱেলছ দেখুৱাইছোঁ, অধিক জনাব সাংবাদিক ভাস্কৰ কটকীয়ে। মাজুলীৰ মথাউৰিৰ বাহিৰৰ যিসমূহ বানাক্ৰান্ত অঞ্চল সেইসমূহ আচলতে বৰ্তমানেও দুৰ্যোগৰ অন্ত পোৱা নাই। কাৰণ এদিন যদি জলপৃষ্ঠ হ্ৰাস পাইছে, তাৰ পিছদিনাখনি পুনৰ জলপৃষ্ঠ বৃদ্ধি পোৱাৰ ফলত বৰ্তমান সময়তো আচলতে সমগ্ৰ মথাউৰিৰ বাহিৰৰ বিভিন্ন অঞ্চল প্লাৱিত হৈ আছে। আৰু মই দেখুৱাইছোঁ পৰিৱেশ শালমৰাৰ 40টামান ছাৰ মোৰ হাঁহ পোৱালি গ'ল আৰু 6জনী মোৰ ডাঙৰ বুঢ়া পোৱালি গ'ল, আৰু মানুহৰ চব এলাচনী কণা কটা, আমাৰ খোৱা বোৱাই মানে বহুত এলাচনী হৈছে মানে। এতিয়া পানী বৃদ্ধি পাই আছে, আৰু পানী এতিয়া আমাৰ চোতালত একোকাল আছে, এতিয়াও আছে, এই আমাৰ আঙঘৰ সিফালে নদী কাষতে। তাকে আপোনালোকে আৰু কিবা এটা সহায় দিলে আমি ভালহে পাওঁ, বহুত কষ্টত আছোঁ মানে আমি। মোৰ যে হাঁহ ছাগলী গাল গুচি গ'লে মানুহবিলাকে দুদিনে ভাতেই খোৱাইছে, চাউল পাত কেইটামান দিছে বাৰু, চাউল মানুহলৈ প্ৰতি চাউল 1 কেজি 1 কেজি এনেকৈ দিছে, মিঠাতেলৰ বটল এটা দিছে, নিমখ এতিয়া দিছে, মাহ কেইটামান দিছে, ভাগে দিছে আৰু। সেইকেইটানো ছাৰ কেইদিন খাব, খুব খাওঁ, দুদিন তিনিদিন খালে তাৰপৰা আদায় হ'ব। বৰ্তমান সময়টো আচলতে দুৰ্যোগ আঁতৰা নাই, মানুহৰ দুৰ্যোগ, মানুহৰ দুখটো আঁতৰা নাই, পানী আছে নহয় কেনেকৈ আঁতৰিব, পানী পানীও আঁতৰিলেহে আমাৰ অকণমান শান্তি হয়, একোকাল আহি আছে ছাৰ, মই নাও লৈ গ'লেগৈহে হ'ব। কি কি গাঁও আছে এইখিনি? এইখন শালমৰা গাঁও, হয় মাজুলী, মাজুলী শালমৰা। তাকে আপোনালোকে অকণমান সহায় সাৰ্থী কৰিলে আমি ভাল পাওঁ, মোৰ যে হাঁহগাল ছাৰ গ'ল, সেইটো কাৰণেও কিবা এটা যদি আপোনালোকে সহায় সাৰ্থী কৰিলে মানে ভাল লাগিলে ছাৰ। আমি দুখীয়া মানুহ ছাৰ, হাইজাই কৰি খাওঁ, আমি কলহতে কৰি বনাওঁ, লোকৰ ঘৰে ঘৰে আমি ধৰক ধান চান কাটোঁ এনেকুৱা মানে। বৰ্তমানে আচলতে একমাত্ৰ টুলুঙা নাৱেই যাতায়াতৰ যোগাযোগৰ সম্বল হৈ পৰিছে এইসমূহ অঞ্চলত। কাৰণ আৰু শালমৰা গাঁৱেই নহয়, চীনাতলী, গ্ৰেজিং আদি বিভিন্ন অঞ্চলসমূহত, মেৰাগড় আদি বিভিন্ন অঞ্চলসমূহত বৰ্তমান বানৰ কবলত আছে। মাজুলীৰ মথাউৰিৰ বাহিৰৰ যিসমূহ অঞ্চল সেইসমূহ বৰ্তমানেও মথাউৰিৰ তলত, আৰু বৰ্তমানেও মাজুলীৰ মথাউৰিৰ বাহিৰৰ যিসমূহ বন্যাত্য তেওঁলোকৰ দুৰ্যোগৰ অন্ত পোৱা নাই।
রাজ্যের চৌদিশে বানর হাহাকার পরিস্থিতি, কোরবাত যদি ভাগিছে মথাউরি, কোরবাত আকো গরাক হয়েছে খেতিপথার, ঘর বাড়ি সকল এফালেরপা উঠাই নিছে বানে। পানি কমিলেও ঠায় ঠায় অব্যাহত আছে অবর্ণনীয় পরিস্থিতি। উজনি নামনিত বানত ক্ষতিগ্রস্ত হয়েছে লক্ষাধিক লোক। মরাণর খোয়াং গরৈমারীত ঘর বাড়ি এরি মথাউরিতে দুর্বিষহ জীবন যাপন করেছে বর্ণাঢ্য। আপন ঘরখনলে চাই চকুলো টুকিছে খোয়াংর এই সকল বানপীড়িত, কারণ আপন ঘরখন এটা পানির তলত। এমুঠি অন্নর বাবেও আশ্রয় শিবিরত হাহাকার করবলগিয়া হয়েছে বর্ণাঢ্য। যমর যাতনাত উজাগরি নিশা কটাইছে খোয়াংর শ বর্ণাঢ্য। অনাহারে মথাউরির উপর আশ্রয় লোসে সহস্রাধিক পশুধনে। বানর ফলত বানাক্রান্ত রাইজর মাজত এক অবর্ণনীয় সমস্যার সৃষ্টি হয়েছে। রাজ্য নেড়া নেপেড়া বরষুণের পরিস্থিতি কিছু হাম কাটিছে, যদিও অপরিবর্তিত হয়ে আছে বান পরিস্থিতি। রাজ্যের বান পরিস্থিতি কিছু উন্নত হয়েছে, যদিও এটাও বহু লোক আশ্রয় শিবিরতে থাকবলিয়া হয়েছে। এটাও রাজ্যের বান প্রভাবিত জেলাসমূহের হাজার হাজার বিঘা কৃষিভূমি ডুব গৈ আছে বাঢ়নি পানির তলত। সমান্তরালক কলঙর বানে নষ্ট করেছে কলিয়াবরের হাজার হাজার বিঘা কৃষিভূমির পুখুরী আর বিল, শাক পাচলির বিঘায় বিঘায় মরাপাটর খেতি ডুব গেছে কলঙর বানত। বানপানির ফলত বিস্তর ক্ষতি সাধন হওয়া মিছামুখ, খালয়েটি, গড়গুড়ি, শিবস্থানের কৃষকসকলের মূরে কপালে হাত দিবলগিয়া অবস্থার সৃষ্টি হয়েছে। ক্ষতিগ্রস্ত কৃষকসকলক কৃষি বিভাগের জড়িয়ে সরকারিভাবে আর্থিক সহায় আগবাবলে কৃষক রাইজে দাবি উত্থাপন করেছে। প্রায় তিনটা পুখুরী, মোট তিনটা পুখুরী আছিল, তিনটা পুখুরীত প্রায় 3 লাখ মান টাকার মাছ আইসিল, আর এটা এটাকি গোটেকিটা বর্তমান পানির তলত, আর সকল মাছ ইয়ারপরা ওলাই গেছে। সেই কারণে মাছের ক্ষেত্রতো যথেষ্ট ক্ষতি ক্ষতি হয়েছে কৃষি ক্ষেত্রের মাছেরও সেই ক্ষতিপূরণ যদি সরকারে দিয়া ব্যবস্থা করে আমার এই মানুষখিনির অকান সুবিধা হবো। অকল মূরে নয়, বেলেগর ইয়াত থাকা স্থানীয় রাইজর বহুতর আছে, সেইখিনি যদি সরকারে অকন চাই দিয়ে তো আমার কারণে ভাল হব। ধর এই গাঁত ধর আপনার বহু টাকা লওয়া হয়েছে গোটেরপরা, এটা খেতিপথারের উপরতে আমার ভরসা। এটা এইবিল যদি শেষ হয়ে যায় তো আমি গোটর কিস্তি কেন মারিম, সেটা আমি ভাবি আছো, চিন্তা করে আছো সরকারলে আমি কিনা একটা ভাবিছো কিনা একটা দিব কারণে। এই রাস্তার দক্ষিণ পাড়ার যে আছে কলন কালকে কম বেশি সবরে ক্ষতি হয়েছে, হয়তো কারবার কিছু অলপ বেশি কারবার কম, কিন্তু কোনো একটা ঘর মানে এরকম নাই যে এই ঘর ক্ষতি হওয়া নাই। মো যদি আপনি আমার ঘর জহার কেন মূর যে কিনা পান গছ যে মরিলে কটাল মানে সুতরাচর পানি হয়েছে তেও মরিছিল, এবার যত কটাল পড়েছে এয়াও মরব। এটা রাজ্যের অন্য প্রান্তর দরে গহপুরতো অব্যাহত আছে বানর প্রলয়। পরিবর্তনের স্লোগান দিয়া সরকার, দিনটো পরিবর্তন নহল, দিনতো পরিবর্তন নহল গহপুরের বড় জাহবাড়ি যাতায়াত ব্যবস্থা। রমাজান নৈর উপরে বিপদ সংকুল যাতায়াত অব্যাহত রাখিছে রাইজে। নৈ খনের উপর তিনটা লোহার সিঁড়ি গাঁওবাসী নিজে ব্যবস্থা করে যাতায়াতের ব্যবস্থা করে লৈছে। সরকারক বারে বারে এখন দলং বিচারি হাহাকার করেছে। নির্বাচনের সময় সরকারের কোনো জনপ্রতিনিধি তালে যায় ভোট ভিক্ষা করে, কিন্তু তার পিছতে পিঠি দিয়ে পাহরি যায়, সেই অভিযোগ রাইজর। পলাশ ফুকনের প্রতিবেদন আগবাহ। গহপুরের বিভিন্ন প্রান্তত সততে কই থাকে যে উন্নয়ন হয়েছে, উন্নয়ন হয়েছে, রাস্তা ঘাটের উন্নয়ন হয়েছে, দলং নির্মাণ হয়েছে নতুন নতুন, কিন্তু এতিয়াও এনে বহু অঞ্চল আছে যত উন্নয়নে চুব পড়া নাই। তেনে এক অঞ্চলত মই উপস্থিত আছো গহপুরের যে বাকরি দলনি গাঁও পঞ্চায়েতের দক্ষিণ বরজহা অঞ্চলত। সতীর্থই দেখাব তিনডাল বাঁহর সিঁড়ি আর এনেদরে গাঁওবাসী যাতায়াত অব্যাহত রাখবলিয়া অবস্থার সৃষ্টি হয়েছে। কেবল এখন গাঁও নহয়, এই অঞ্চলত প্রায় 10খনের অধিক গাঁর যোগাযোগের একমাত্র এয়াই হয়েছে স্থান, আর তাকো সিঁড়িয়েদি যাতায়াত অব্যাহত রাখবলিয়া হয়। কোনো ধরনের ইয়াত কাঠর অথবা পকীর এখন দলঙের ব্যবস্থা নাই। আপনি এই গাঁরে কি কব, তিনডাল বাঁহর সিঁড়ি দেখিছো নদী, অসুবিধা তো বহুত অসুবিধা। এই যেতিয়া পানি হয়ে যায় এটা তো পানি গোটে লড়ি কেন পার হব, তেনেকে গার্জেন্টে আহি থই যাবই লাগিব, গার্জেন্টে আকো লৈ যাব লাগিব। কেবাখনো গাঁও আছে, বহুত গাঁও আছে ইয়াত, যাতায়াত বহুত মানে কষ্টত চলিবলগিয়া হয়েছে। এয়া বানপানী দেখিছেই, তেও সরকারি মানে কোনো অনুষ্ঠানে একো চোয়া নাই। বিশেষকৈ যদি নিশা নিশা যদি কারবার যদি বেমার আজার হয় তেন্তে এই স্থানের কেনেকৈ তেওঁক নিব, দুর্দশা হব, যত পাব গেলে তাত নেপাবগে বেমারি গৈ পেলে এইটো অবস্থাত গাড়ি কেনেকে পার হব আপনাদের দেখিছেই। এই বিষয়বিলাক যে সরকারি পক্ষ আছে তেওঁলোকক জনাইছেন নাই কেতিয়াবা, তেওঁলোকে দেখিছেন নাই? জনাইছো, তো জনোৱা হল, তেখেত সকলে আহি চাই গৈছেহি, হব হব হব, কেতিয়া হব, কেতিয়া হবই কৈ থাকে, হবই কই থাকে, কেতিয়া হব সে এটা ডাঙর প্রশ্ন, কেতিয়া হব, কেতিয়া হব। আমি আগতে কইছিল যে রিপন বর স্যারে তারমানে ইয়াত হেরি চাইও গৈছিলে, সেই দলং হতে আমার ইয়াতো দলং হব বলে কইছিলে, তেতিয়া আমি
হব বলে হলে ভালকে থাকিল, আজিলকে হবে আজিলকে নাই, কেবল আশা দি থাকিল, আশা দি থাকিল। এইটা আমার আজিলকে দলংটো হওয়া নাই। কোন কোন শিশু আছে গাঁও? ৰাতিপুৱা একটা একজন মানুহ পৰিছে, ইয়াৰ পৰা ছাতিলৈ গৈ আছিলে, ধপককে পৰি গ'ল। এনে তাৰ পৰিয়ে থাকে, পৰিয়ে থাকে, ল'ৰা ছোৱালী পৰি থাকে, আমি উঠাই থাকোঁ, দেখিলে উঠাম, নেদেখিলে কেনেকৈ উঠাম, তেতিয়া উঠি যাব নহয়, ভয়ংকৰ বিপদো হ'ব পাৰে, ভয়ংকৰ বিপদ হ'ব আমাৰ এইখিনি দলং নহ'লে। Top headlines at Prohase Kingston Educational Institute. Imagine, innovate, inspire. মণিপুৰৰ জিৰিবামত শৰণাৰ্থীক সাক্ষাৎ কৰিলে কংগ্ৰেছ সাংসদ ৰাহুল গান্ধীয়ে। মণিপুৰৰ গোষ্ঠী সংঘৰ্ষৰ শৰণাৰ্থীসকলৰ সৈতে ৰাহুলে কৰিলে মত বিনিময়। কাছাৰ লক্ষীপুৰতো জিৰিবামৰ শৰণাৰ্থী শিবিৰ পৰিদৰ্শন কৰিলে ৰাহুলে। জিৰিবামৰ পৰা ইম্ফললৈ ৰাওনা কংগ্ৰেছ সাংসদগৰাকী। গোষ্ঠী সংঘৰ্ষত জৰ্জৰিত মণিপুৰৰ জিৰিবামত পুনৰ গুলীচালনাৰ ঘটনা। ৰাহুল গান্ধীৰ ভ্ৰমণৰ প্ৰাক্ষণত গুলীচালনাক লৈ চাঞ্চল্য। মেইটে উদ্যোষিত গুলীৰ থলত নিৰাপত্তাৰক্ষীৰ বাহনৰ ওপৰত অচিনাক্ত জুবিতৰ প্ৰচণ্ড গুলীবৰ্ষণ। গুৱাহাটী মহানগৰীত পুনৰ হিট এণ্ড ৰাণৰ ঘটনা। বৰা গাঁৱৰ ৰাষ্ট্ৰীয় ঘাইপথত দ্ৰুতবেগী বাহনৰ খুন্দাত প্ৰাণ গ'ল এজনৰ। জালুকবাৰীৰ পৰা খানাপাৰা অভিমুখী পথত এজন লোকক মহতিয়াই বাহনসহ চালকে কৰে পলায়ন। মহানগৰীত ধাৰাবাহিক হিট এণ্ড ৰাণৰ ঘটনাৰ পিছতো নিৰ্বিকাৰ যান বাহন আৰক্ষী। বাংলাদেশত ৰথযাত্ৰাৰ মাজতে ভয়ংকৰ ঘটনা। সেউজগাড়ী ইস্কন মন্দিৰৰ ৰথযাত্ৰাৰ মাজতে বিদ্যুৎস্পৃষ্ট হৈ ছজন ভক্তৰ মৃত্যু। বিদ্যুৎস্পৃষ্ট হৈ আহত প্ৰায় অৰ্ধশতাধিকক হাস্পাতালত ভৰ্তি। যাত্ৰাৰ সময়তে উচ্চ ক্ষমতা সম্পন্ন বিদ্যুৎ পৰিবাহী তাঁৰত লাগি জ্বলি উঠে ৰথ। স্মার্ট মহানগরীর বিভিন্ন প্রান্তর পদপথত মরণ ফাঁদ। কেইবাটাও স্থানত বর্তমানে বিপজ্জনকভাবে উন্মুক্ত অবস্থাত আছে নলা। স্মার্ট মহানগরীর উন্মুক্ত নলাক লৈ নীরব সরকার প্রশাসন। জ্যোতিনগরের অবিনাশ কাণ্ডর পিছতো কুম্ভকর্ণ নিদ্রা জিএমসি জিএমডিএ নলা নির্মাণ তথা বোকা নিষ্কাশনের নামত উন্মুক্ত করে রাখিছে কেইবাটাও নলা। মহানগরী মুম্বাইত কৃত্রিম বানৰ সংহাৰি ৰূপ। নেৰানেপেৰা বৰষুণৰ ফলত জলমগ্ন হৈ পৰিছে মুম্বাই বিস্তীৰ্ণ অঞ্চল। ঘাইপথ ৰেলপথ জলমগ্ন হৈ পৰাত ব্যাহত হৈ পৰিছে যাতায়াত ব্যৱস্থা। কৃত্রিম বানৰ বাবে পলমকৈ চলিছে কেইবাখনো ৰেল। অনাগত তিনিদিনলৈ মুম্বাইত ধাৰাসাৰ বৰষুণৰ সম্ভাৱনা। ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধৰ মাজতে আজি মস্কোলৈ যাব ভাৰতীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। দুদিনীয়া মস্কো ভ্ৰমণত প্ৰধানমন্ত্ৰী মোদীয়ে সাক্ষাৎ কৰিব ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিনক। 22 সংখ্যক ভাৰত ৰাছিয়া বাৰ্ষিক সন্মিলনত অংশ ল'ব মোদীয়ে। 9 জুলাইত মস্কোৰ পৰা পোনে পোনে অষ্ট্ৰিয়ালৈ যাব ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকী। মানৱক্ৰান্তক পৰ্যাপ্ত সাহায্য প্ৰদান নকৰাৰ অভিযোগ বিৰোধী টীমত বান পৰিদৰ্শন কৰি চৰকাৰৰ সমালোচনা সাংসদ গৌৰৱ গগৈ আৰু বিধায়ক দেৱব্ৰত শইকীয়াৰ। কলিয়াবৰত ৰাজ্য বান পৰিস্থিতিৰ বাবে চৰকাৰ আৰু ঠিকাদাৰী গোষ্ঠীৰ সমালোচনা সমুজ্জ্বল ভট্টাচাৰ্যৰ। ৰাজ্যত বান পৰিস্থিতি কিছু উন্নত হৈছে যদিও এতিয়াও জলমগ্ন 28খন জিলা। বানাক্ৰান্ত প্ৰতিখন জিলাত বৰ্তমানো আশ্ৰয় শিবিৰত আছে হাজাৰ হাজাৰ বৰ্ণাঢ্য। পানী কমিলেও দুৰ্দশা আঁতৰা নাই বান পীড়িত। বিশুদ্ধ খোৱাপানীৰ পৰা আৰম্ভ কৰি বিভিন্ন সমস্যাৰে জৰ্জৰিত বৰ্ণাঢ্য হাহাকাৰ অৱস্থা। জগন্নাথ ৰথযাত্ৰাৰ আজি দ্বিতীয়টো দিন। দেওবাৰে আৰম্ভণিৰ দিনাই লাখ লাখ ভক্তৰ সমাগমৰ ফলত হেঁচা ঠেলাত আহত হৈছে কেইবাজনো ভক্ত। আহত বহু ভক্ত সমীপৰ হাস্পাতালত ভৰ্তি। দুদিনীয়াকৈ অনুষ্ঠিত পুৰীৰ ৰথযাত্ৰাত লাখ লাখ দেশী বিদেশী ভক্তৰ সমাগম। Top headlines at Prohase Kingston Educational Institute. Imagine, innovate, inspire. दुनिया में बढ़ते जलवायु परिवर्तन के लिए एक देश एकजुट होकर उठाएगा कदम। जानिए कैसे 1 अरब हाथों में है दुनिया की तकदीर जो लिखेंगे एक नया भविष्य। টোটালে সব ঘরে।